কেনেকুৱা পাইছে? গৰম গৰম পুৰা শুকত দিয়ে গৰম, মাথাটো গৰম হৈ গৈছে। মানে খবৰ সকলোৰে ভালনে? গোটেই ভিডিঅ'টো স্কিপ নকৰাকৈ কিন্তু এটা অতি মানে ভাল লগা বিষয় আৰু এটা অতি গৌৰৱেৰে কব লগা বিষয় যে সেনেকুৱা পিৰামিড আমাৰ অসমতে আছে। যদি চাবলৈ মন আছে সেই পিৰামিডটো আৰু জানিবলৈ মন আছে পিৰামিডটোৰ কথা ভালকৈ গভীৰভাৱে, তেন্তে ভিডিঅ'টো শেষলৈকে চাব, স্কিপ নকৰাকৈ গম পাব ভিডিঅ'টোত পিৰামিডটো কোনে স্থাপন কৰিছিলে, কেতিয়া স্থাপন হৈছিলে আৰু কি কাৰণে স্থাপন কৰা হৈছিলে। হয়, স্বৰ্গদেউ ৰুদ্ৰসিংহই নিজ মাতৃস্মৃতিত সজোৱা পিৰামিড আকৃতিৰ এই স্তূপবিধে হ'ল ফাকুৱা দৌল বা জয়মতী দৌল। সোমাই আহোঁতে এখন ছাইনবোৰ্ড আছে সোঁফালে, আৰু এই ছাইনবোৰ্ডখনত এই স্তূপবিধৰ বিষয়ে অকণমান ভালকৈ মানে চমুকৈ লিখি থোৱা আছে, আৰু আপোনালোকক মই তাত কি লিখা আছে ক'ম বাৰু। আপোনালোকে সৰু আপোনালোকে চাই লওক নিজে, আৰু পাৰিলে যদি মন যায় স্ক্ৰীনশ্বট মাৰি থ'ব। কিতাপত মই পঢ়া মতে ইয়াত খটখটি আছে আপোনাৰ 21টা, কিন্তু মই এতিয়া উঠিয়াওঁতে গণিলোঁ 36টা। এতিয়া আমি যা আছোঁ, ইয়াত আগত এখন বেদী আছিলে, আৰু সেই বেদীৰ ওপৰতেই জয়মতীৰ বৰপুত্ৰ স্বৰ্গদেউ ৰুদ্ৰসিংহই নিজ মাতৃস্মৃতিত এটা সোণৰ মূৰ্তি ৰাখিছিল, আৰু সেই মূৰ্তিটোৰ ওচৰলৈ প্ৰায় আহিয়েই ধ্যান কৰিছিল। কিন্তু বৰ্তমান সময়ত সেই মূৰ্তিটো দেখা পাবলৈ পোৱা নাযায়। ইয়াৰ কাৰণ হ'ল ব্ৰিটিছে সেই মূৰ্তিটো ইয়াৰ পৰা লৈ গৈছিল। তলাতল ঘৰৰ দক্ষিণ দিশেদি বৰদুৱাৰ পাৰ হৈ ৰংগনাথ মন্দিৰৰ ওচৰতেই থকা এই স্তূপবিধ প্ৰায় 30 ফুট ওখ, আৰু এই স্তূপবিধৰ চাৰিওপিনে এনেকুৱা কিছুমান পিলাৰ আছে। এনেধৰণৰ 8টা পিলাৰ আছে চাৰিওফালে, দৌলটোৰ চাৰিওফালে, আৰু এই দৌলটোলৈ উঠি যাবলৈ চাৰিওপিনে 4টা খটখটিযুক্ত ৰাস্তা আছে যাৰ দ্বাৰা ওপৰলৈ উঠি যাব পাৰি। তাৰ ওচৰতে আছিলে ৰংগনাথ মন্দিৰ, তালৈ গ'লোঁ, কিন্তু আপোনালোকক তাৰ বিষয়ে নকওঁ একেবাৰে, কাৰণ বেছি কথা ক'লে আমনিদায়ক হৈ পৰা ভিডিঅ'টো, সেইকাৰণে তাৰ মই কেইটামান চিনেমেটিক ভিডিঅ' আপোনালোকক দেখাই দিছোঁ, চাই লওক। বেছি তথ্য দিলে ভিডিঅ'টো আমনিদায়ক হৈ পৰিব, তেন্তে ইয়াত অকণমান দেৰি ৰওঁ, চচকা পুখুৰী পাৰ যাওঁ।
আজিলৈ ইমানেই। ভিডিওটো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু সেই ছাবস্ক্রাইব বাটনটো যে খুচিয়া খুচিয়া বগা কৰি দিব আৰু মোক বগা লাগে। তো লগ পাম নেক্সট ভিডিঅ'ত। আজিলৈ বাই বাই, তাৰা, গুড নাইট, ষ্টে ছেফ, ষ্টে হেলথি, বাই।